নমস্কাৰ সকলোকে দা উইকেণ্ড ৰেচিপিলৈ স্বাগতম জনাই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা সুন্দৰ মাটন কাৰীৰ ৰেচিপি। এই ৰেচিপিটো মোক এজন প্ৰয়াত বৰদেউতাই শিকাইছিলে আৰু ভাবিলোঁ আজি আপোনালোকৰ ওচৰলৈ লৈ আহোঁ। মাটন কাৰীটোৰ বাবে মই আধা কেজি পাঠা মাংস লৈছোঁ। প্ৰথমে মই মাংসখিনি অলপমান হালধি আৰু নিমখ দি কুকাৰত সিজাই ল'ম। মই মাংসখিনিৰ জোখত প্ৰায় আধা লিটাৰমান পানী লৈছোঁ। মাংসখিনি দিয়াৰ পিছত মই 1 চামুচ নিমখ আৰু 1 চামুচ হালধি দিম। এতিয়া এইখিনি ভালদৰে মিক্স কৰি কুকাৰৰ সাঁফৰখন মাৰি মই 4টা হুইচেল অহালৈকে সিজিবলৈ দিম। মই প্লেটত অলপমান শুকান মছলা লৈ লৈছোঁ। শুকান জলকীয়া 2টা, পাঁচফোৰণ 1 চামুচ, চফ 2 চামুচ। পাঁচফোৰণৰ দুগুণ হ'ব লাগে চফটো। আৰু এয়া লৈছোঁ ডালচেনি, লং আৰু ইলাচি। মই এই শুকান মছলাখিনি অলপমান পানী দি মিক্সিত পিচি ল'ম। মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া এইখিনি মই এটা ফুটা থকা পাত্ৰত কাঢ়ি থ'ম। আৰু এনেদৰে আমি প্ৰায় 20 মিনিটমান সময় ৰাখিব লাগিব যাতে ইয়াৰ পানীটো একেবাৰে শুকাই যায়। আমি মাটন ষ্টকখিনিও বেলেগকৈ ৰাখিম আৰু এইখিনি আমাৰ পাছত কাৰীত ব্যৱহাৰ কৰিব পাৰিম। এতিয়া এখন কেৰাহীত অলপমান মিঠাতেল দি লৈছোঁ। তেলটো গৰম হোৱাৰ লগে লগে কেইটামান জিৰা দিছোঁ। লগতে 2 খিলা তেজপাত ফালি দিছোঁ আৰু 2টা শুকান জলকীয়া দিছোঁ। এইখিনি ভালকৈ ভাজ খোৱাৰ পিছতে মই 2টা কুটি লোৱা পিঁয়াজ দিম। পিঁয়াজখিনিও ভালকৈ ভাজ খোৱাৰ পিছত মই মিক্সিত পিচি লোৱা মছলাখিনি দি দিছোঁ। এতিয়া দিম 1 চামুচ আদা নহৰুৰ পেষ্ট। মছলাখিনি কেৰাহীত অলপমান লাগি ধৰাত মই বটা মছলা থকা বাতিটো খালি অলপমান পানী দি দিছোঁ। কালাৰৰ বাবে মই এতিয়া আধা চামুচ কাশ্মীৰ মিৰ্চ পাউডাৰ দি দিছোঁ। মছলাখিনিৰ পৰা এতিয়া তেল ওলাবলৈ লৈছে আৰু এইটো সময়তে আমি সিজাই থোৱা মাংসখিনি দি দিম ইয়াত। আৰু এতিয়া আমি এই মছলাৰ সৈতে মাংসখিনি ভাজি থাকিব লাগিব। মাংসটো যিমানেই ভাজিব তাৰ টেষ্টটো সিমানেই ধুনীয়া হ'ব। মই প্ৰায় 20-25 মিনিটমান সময় মাংসখিনি ভাজিলোঁ আৰু এতিয়া মই ইয়াত মাংস সিজোৱা পানীখিনি দি দিম। এই ৰেচিপিটো বনাবলৈ যিমানেই সহজ, খাবলৈ কিন্তু সিমানেই টেষ্টি হয়। আপোনালোকে এনেদৰে এবাৰ পাঠা মাংস বনাই খাই চাব আৰু মোৰ বিশ্বাস আপোনালোকেও খুব ভাল পাব। মাটন ষ্টকখিনি দিয়াৰ পিছত আৰু 1 চামুচ আদা নহৰু বটা মই দি দিছোঁ আৰু এনেদৰে এতিয়া আমি মাংসখিনি অলপ দেৰি উতলিবলৈ দিম।
ভালদৰে উতলি জোলটো অলপ গাঢ় হোৱাৰ পিছত মই এতিয়া গেছটো অফ কৰি দিছোঁ আৰু গেছটো অফ কৰাৰ পিছত মই কুটি থোৱা ধনিয়াখিনি ছটিয়াই দিছোঁ। এই ইজি আৰু টেষ্টি ৰেচিপিটো আপোনালোকেও বনাই খাই চাব আৰু আপোনালোকৰ অনুভৱ আমাক জনাবলৈ নাপাহৰিব। লগতে ৰেচিপিটো ভাল পালে আপোনাৰ প্ৰিয়জনকো শ্বেয়াৰ কৰিব। এনেধৰণৰ ইজি টেষ্টি ৰেচিপিৰ বাবে আমাৰ দ্য উইকেণ্ড ৰেচিপি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটোও টিপি থ'ব। পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।